নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম শাওন মাহত ঘৰলৈ লৈ আনক এইসমূহ বস্তু। নাথাকে ৰোগ দূৰ হ'ব অৰ্থ সমস্যা, গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, এই শাওন মাহত যদি ঘৰলৈ এই বস্তুসমূহৰ ভিতৰত যিকোনো এটাও ঘৰলৈ অনা হয় তেন্তে দূৰ হয় আৰ্থিক সমস্যা, পোৱা যায় ৰোগৰ পৰা মুক্তি। এই শাওন মাহটি ভগৱান শিৱৰ মাহ হিচাপে প্ৰসিদ্ধ। পুৰাণ অনুসাৰে এই শাওনতে হৈছিল সমুদ্ৰ মন্থন, আৰু সেই মন্থনৰ পৰা ওলোৱা হলাহল বিষ নিজৰ কণ্ঠত ধাৰণ কৰি নীলকণ্ঠ হৈছিল মহাদেৱ। সনাতন ধৰ্মৰ মতে এই মাহটোত শিৱ পূজা কৰিলে পুণ্য লাভ হয়, আৰু শাওন মাহৰ প্ৰত্যেকটি সোমবাৰতে মিলে অশেষ পুণ্য। শিৱ মূৰ্তি বা শিৱলিংগত গাখীৰ নিবেদন কৰা এই ব্ৰতৰ অন্যতম আচাৰ। কোৱা হৈছে এই মাহটিত শিৱ পূজা কৰিলে সকলো দেৱতাৰ পূজাৰ পুণ্য ফল মিলে। ইয়াৰ বাহিৰেও এই শাওন মাহটিত যদি এই বস্তুবোৰৰ ভিতৰত যিকোনো এটাও ঘৰলৈ অনা হয় তেন্তে মিলে মহাদেৱৰ কৃপা। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। ইয়াৰ ভিতৰতে এক নম্বৰতে হৈছে তাম্বা পিতলৰ পাত্ৰ। শাওন মাহত তাম আৰু পিতলৰ পাত্ৰৰেদি শিৱলিংগত জল প্ৰদান কৰাটো অত্যন্ত শুভ। যি ব্যক্তিয়ে শাওন মাহত শিৱলিংগত বেলপাত ও জল নিবেদন কৰে সেই ব্যক্তি মহাদেৱৰ অতিকৈ প্ৰিয় হয়। তামৰ বা পিতলৰ পাত্ৰত যদি জল ভৰাই সেই জলেৰে মহাদেৱক স্নান কৰোৱা হয় তেন্তে তেওঁ অতি প্ৰসন্ন হয়। ইয়াৰ দ্বাৰা বিভিন্ন ৰোগৰ পৰা মুক্তি পোৱা যায়। সেয়েহে শাওন মাহত মহাদেৱক অভিষেক কৰাৰ বাবে তামৰ বা পিতলৰ পাত্ৰ অৱশ্যেই ক্ৰয় কৰি ঘৰলৈ লৈ আনক। দুই নম্বৰতে হৈছে গংগা জল। এই পবিত্ৰ ধৰাধামত গংগাক আনিছিল মহাদেৱে, আৰু যাৰ জতাৰ পৰা জন্ম হৈছিল গংগাৰ। সেয়েহে যদি এই শাওন মাহটিত গংগা জল দি মহাদেৱক অভিষেক কৰা হয় তেন্তে মহাদেৱ অতিকৈ সুখী হয়। গতিকে এই শাওন মাহত ঘৰলৈ অৱশ্যেই গংগা জল লৈ আনিব। ইয়াৰ দ্বাৰা গৃহস্থৰ মাজত পজিটিভ শক্তিৰ মাত্ৰা ইমানেই বৃদ্ধি পায় যে জীৱনত সুখ সমৃদ্ধিৰে ভৰি উঠে। তিনি নম্বৰতে হৈছে ত্ৰিশূল। দেৱাদিদেৱ মহাদেৱৰ এই ত্ৰিশূল যদি ঘৰত আনি ৰখা হয় তেন্তে গুড লাক প্ৰতিদিনৰ সংগী হৈ উঠিব, ফলত চৰম সফলতা পোৱাত সময় নালাগে। কিন্তু মনত ৰাখিব এই ত্ৰিশূল যাতে ৰূপৰ বা তামৰ হয়, কাৰণ এই কথা বিশ্বাস কৰা হয় যে তামৰ বা ৰূপেৰে নিৰ্মিত ত্ৰিশূলে শুভ শক্তিক আকৰ্ষণ কৰে। চাৰি নম্বৰতে হৈছে ডম্বৰু। এই কথা বিশ্বাস কৰা হয় যে ঘৰত যদি সৰু ডম্বৰু আনি ৰখা হয় তেন্তে ঘৰৰ পৰা বেয়া শক্তি দূৰ হয়, ফলত যিকোনো বেয়া ঘটনা ঘটাৰ আশংকা একদমেই কমি যায়। শিশু পঢ়াৰ কোঠাত যদি ডম্বৰু আনি ৰখা হয় তেন্তে শিশুৰ পঢ়া শুনাত উন্নতি ঘটে, লগতে শিশুৰ ওপৰত শুভ শক্তিৰ পৰিমাণ বৃদ্ধি পায়। পাঁচ নম্বৰতে হ'ল নন্দীৰ মূৰ্তি। যদি কম সময়তে অধিক টকাৰ মালিক হ'ব খোজে তেন্তে ঘৰত তামেৰে তৈয়াৰী নন্দীৰ মূৰ্তি আনি ৰাখিব নাপাহৰিব। যদিহে এনে কৰা হয় তেন্তে গৃহস্থৰ মাজত নানা পৰিৱৰ্তন হ'বলৈ আৰম্ভ কৰে, যাৰ ফলত অৰ্থনৈতিক উন্নতি বৃদ্ধি পায়, লগতে অৰ্থনৈতিক যিকোনো ক্ষতি হোৱাৰো আশংকা কমি যায়। আৰু এইবাবেই প্ৰত্যেক ঘৰতেই নন্দীৰ মূৰ্তি ৰখা পৰামৰ্শ দিয়ে বাস্তু বিশেষজ্ঞয়।